জীৱশ্ৰেষ্ঠ মানুহৰ নিকৃষ্ট কাণ্ড আজি দেখা গৈছে। এই বিলেচিপৰা মহকুমাৰ অন্তৰ্গত লক্ষীগঞ্জ গাঁও পঞ্চায়তৰ শুক্লাতাৰী গাঁৱত দুৰ্বৃত্তই এটা গোহালিত জুই লগাই দি নিৰ্মমভাৱে হত্যা কৰিলে প্ৰায় 8টামান অমাত ছাগলী, যি মাত মাতিব নোৱাৰে। আৰু ইয়াৰ উপৰিও প্ৰায় 50-60টামান হাঁহ কুকুৰা। তাৰ সমগ্ৰ দৃশ্য মই কেমেৰা পাৰ্চনে দেখাবলৈ অনুৰোধ জনাইছোঁ। এয়া আপোনালোকে দেখা পাইছে যে এইটো এটা গোহালিৰ দৃশ্য, আৰু এই গোহালিৰ ভিতৰতে আছিলে 8টামান ছাগলী আৰু প্ৰায় 50-60টামান হাঁহ। তাৰ সমগ্ৰ দৃশ্য মই কেমেৰা পাৰ্চনৰ সমগ্ৰ দৃশ্য দেখাবলৈ অনুৰোধ জনাইছোঁ। ইতিমধ্যে ঘৰখনত লোকে লোকাৰণ্য হৈ পৰিছে, আৰু এই ইতিমধ্যে দেখা পাইছে যে লক্ষীগঞ্জ আৰক্ষী বিষয়া আহি ইয়াতে ইতিমধ্যে উপস্থিত হৈছে এই ঘটনাস্থলীত। গাঁৱৰ মানুহৰ সহযোগত এই জুই নমাবলৈ সক্ষম হোৱা বুলি আমাক ইতিমধ্যে জনাইছে। আৰু এই গোহালিৰ ভিতৰত আছিলে প্ৰায় 8টামান ছাগলী আৰু প্ৰায় 50-60টামান হাঁহ কুকুৰা। মই কেমেৰা পাৰ্চনৰ সমগ্ৰ দৃশ্য দেখাবলৈ অনুৰোধ জনাইছোঁ। এয়া আপোনালোকে দেখা পাইছে যে এইবিলাক ছাগলী নিথৰদিয়া বৰ্তমান এই গোহালিত পৰি আছে। চালেই দুখ লগা এক পৰিৱেশ যে আজি এই ছাগলীবিলাক হয়তো নিশ্চয় বাচিবলৈ কাৰণে চেষ্টা কৰিছিলে, কিন্তু জুইৰ তাপে তেওঁলোকক পুৰি ছাই কৰি দিয়া আমাৰ পৰিলক্ষিত হৈছে। চালে এক দুখ লগা পৰিৱেশ, মানুহ কিমান নিষ্ঠ হ'ব পাৰে। এই ঘৰৰ গৰাকীয়ে ইতিমধ্যে জনোৱা মতে দুৰ্বৃত্তই হেৰি কৰিছে এই গোহালিটোত জুই লগাই দি আজি এই এনেকুৱা ধৰণৰ ঘটনা কৰিবলৈ হেৰি পাইছে। ইতিমধ্যে প্ৰশাসনৰ মানুহ ইয়াতে আহি উপস্থিত হৈছে, সমগ্ৰ ঘটনাৰ নিশ্চয় তদন্ত কৰি আছে, আৰু দোষীয়ে নিশ্চয় উচিত শাস্তি পোৱাৰ কাৰণে কৰ্তৃপক্ষই জনাইছে। মই পোনে পোনে এই ঘৰৰ গৰাকী দুখামান জানিবলৈ যত্ন কৰিম যে কেনেকৈ জুই লাগিল বা কেনেকৈ কেইটামানৰ ঘটনা আপোনালোকে প্ৰশাসনক কেতিয়া অৱগত কৰিলে ইত্যাদি আদি কৰি সমগ্ৰ ঘটনাৰ বিষয়ে মই জানিবলৈ যত্ন কৰিম। হয় দান ইস্পেছ লৈ আপোনাক স্বাগতম জনাইছোঁ। কেনেকৈ জুইৰ সূত্ৰপাত হ'ল, আটকৈ ছাগলীৰ নিতৰদিয়া বৰ্তমান আপোনালোকৰ গোহালিত পৰি আছে, ইতিমধ্যে প্ৰশাসনৰ মানুহ আহি উপস্থিত হৈছে, কি জনাব দুখাৰমান জনাওক। মই ঘৰৰ পৰা ওলাইছোঁ পেচাব কৰিব, আহি দিওঁ মোৰ ঘৰৰ আগুন এই ওচৰ দি এজন মানুহ গ'লে বৰ পেচাব লাগিছে। তেতিয়া চাওঁ যদি এইফালেদি পুৰা আগুন জ্বলি আছে, ল'ৰাক মাতিলোঁ যে বাবু আমাৰ ঘৰত আগুন লাগিছে, ছাগলীগিলা চিঞৰি বাগৰি আছে। এইখানত চিঞৰৰ পাছত মানে হিন্দু মুছলিম গোটেইখিনি আহিছে, আহি পিছত পানী চানি লগাই তাইখিনি মানে তথাপিও বাচাব নোৱাৰিলে। এতিয়া ছাগলী আছিলে গোহালিৰ ভিতৰত, কেইটা ছাগলী আছিলে? এটা ছাগলী আছিলে, 50-60মান হাঁহ আছিলে, 35টামান মুৰ্গী আছিলে, আৰু এই যে ঘটাত মোৰ আগুন লাগিব ধৰিছিল। তথাপি মই চিলা চিলি কৰাতে ৰাইজে আহি এইবিলাক মোৰ তথাপি জুইৰ সূত্ৰপাত কেনেকৈ হ'ল বুলি ভাবে আপুনি? মই জুইৰ মানে সেইটো মানুহে লগাই দিছে, মই মানে পেচাব কৰোঁতে যেতিয়া জুই লাগিছে তেওঁ মানুহজন সেই দি গেল, মই মানুহটো চিনাকি মই চিনিছোঁ, কিন্তু তেতিয়া মই মানুহটোক কম না মোৰ ঘৰখানি বাচাম, মইতো জানি আছোঁ না সেইটো হেনো তাৰ কাজত মই ইজাহাৰ দিওঁ। হয়, ইতিমধ্যে প্ৰশাসনৰ মানুহ আহি উপস্থিত হৈছে, কি জনাব প্ৰশাসনক, কি অনুৰোধ জনাব? মই অনুৰোধ জনাম যে যেতিয়া মানে ৰাইজ বিচাৰ হয় সেইটো মোৰ এই বস্তুবিলাকৰ জন্যে মোক লাগে, নাই বিচাৰ লাগে মোক। হয়, এয়া আছিলে এই এই ঘৰৰ সত্ৰাধিকাৰী, তেখেতে প্ৰত্যক্ষভাৱে জনোৱা মতে যে দুৰ্বৃত্তই এইখন ঘৰৰ সূত্ৰপাত কৰিছিলে, জুইৰ সূত্ৰপাত কৰাইছিলে প্ৰত্যক্ষভাৱে, যে মানুহে লগাই দিয়াৰ ফলত এই ঘৰখন সম্পূৰ্ণৰূপে ভস্মিত হোৱা বুলি জনাইছে। আৰু প্ৰশাসনৰ আশ্ৰয় লৈছে, প্ৰশাসনৰ মানুহ আহি ইতিমধ্যে উপস্থিত হৈছে। মই তেখেতৰ উপস্থিতি সম্পৰ্কে দুষাৰমান জানিবলৈ যত্ন কৰিম। ছাৰ, দা নিউজ পেছলৈ আপোনাক স্বাগতম জনাইছোঁ। ইতিমধ্যে আপুনি ঘটনাস্থলীত উপস্থিত হৈছে, কেনেকুৱা ধৰণৰ কেনেকৈ মানে কেনেকুৱা ধৰণৰ হেৰি হ'ব দুখন জনাব মনৰ কথা? নমস্কাৰ, মই এটা বিশেষ জনাব খুজিছোঁ, যদি এনেকুৱা ডাঙৰ ঘটনা হৈছে, ঘৰ জ্বলা বুলি কৈছে, ইমান ডাঙৰ ঘটনা হৈছে, মই কালি পেট্ৰেইন কৰি 1:30 সোমাইছোঁ ঘৰত, আৰু ইমান এটা ডাঙৰ ঘটনা হৈছে ৰাতিৰ ভিতৰতে স্থানীয় ব্যক্তিটো একজন জনাব পাৰিল, সেইকো নজনালে। ইয়াৰ VDPৰ মানুহ আছে, গাঁও বুঢ়া আছে, স্বয়ং এখেতকো জনালে, এখেতেও মোক জনাব পাৰিল, কিয় নজনালে? স্যার, নিশ্চয় ঘটনা উচিত তদন্ত হব, সেটা আমি তদন্ত করি, আমি উচিত ঘটনা করাম, কিন্তু আরক্ষী মহোদয় ইতিমধ্যে নিশ্চয় আরক্ষী প্রশাসনে এক উচিত তদন্ত করে দোষী করায়ত্ব করে উপযুক্ত শাস্তির নিশ্চয় প্রদান করব বলে রাইজে বিশ্বাস করেছে। ক্যামেরা পার্সনের সহ মই বিলেসিপাড়ার শরীফ আহমেদ, দা নিউজ প্লাস।